हेलो एवरीवन সকলকে বিশ্বকর্ম পূজার বহুত বহুত শুভেচ্ছা আর ভিডিওটো একদম উঠার পরে আরম্ভ করেছো এয়া রাতিপা উঠিয়ে মই এখনি ডিউটি দরজা খিড়কিবোর খুলে দিও পোহর আহিব তেতিয়া আর ফ্রেশ ফ্রেশ লাগি যাব আজি সোনকালে উঠিলো পুয়া কারণ কিয় পূজার যোগাড়ো করব আসলে আজি যেহেতু বিশ্বকর্ম পূজা আর এই গোটেই ভিডিওটো বিশ্বকর্ম পূজার রিলেটেডেই হয় কি করলো মই দেখাই যাম এটা এটাকে रातिपुवा उठि मिस्टरे गाड़ी धुआत लागिल बाइक धुआत लागिल कामत बिजी आरो मय मोर कामत मया उठि घर सर साफा करिलो आरो आजि गुटे घर मुसिब लागिब कान पूजा आसे जेहेतु घर होरुके हरा एखन माने दिसु सो देखि जेखिनि पारु करिसु आरो आरिया मय गापा धुइए दि एतिया मय माने बस्तुपुर धुआ पखला करू ফ্রুটসবোরও কাটি পো আছে বুটমুখো ধুব আছে যিমান পাৰো সোনকালে সোনকালে কৰিব চেষ্টা কৰিম কাৰণ কিয় মোৰ আকৌ ডিউটিও আছে আজি বাৰু একো নাই এটা কাৰণত মই ৰেহাই যে কি ৰাতিপুৱা ভাতটো বনাব নালাগে আজি তেওঁ ভাত নাখায় ৰাতিপুৱা আৰু আমাৰ প্ৰায়ভাগ বিশ্বকৰ্মা পূজাত খিচিৰি বনোৱা হয় কিন্তু এইবাৰ নবনাওঁ কাৰণ ইনভাইটেশ্যন এটা আছে এয়া গঙ্গা জল অকণমান চিটাই দিছোঁ আৰু মোৰ মানুহজনেও মোক হেল্প কৰি দিছে তেওঁ ধুনীয়াকৈ ধূনাবোৰ মানে ইয়া কৰিছে জ্বলাই দিছে আৰু মই ঘামি জামি অৱস্থা নাই ইমান বেছি গৰম আজি তাৰ উপৰি চাদৰ মেখেলা পিন্ধিটো আৰু ক'বই নালাগে এয়া অকণমান গাড়ীকেইখন পূজা কৰি আহোঁ ঘৰত যে কিবা কিবি পূজা পাতল কৰি থাকিলে এই মনটোৱেই খুব ভাল লাগি যায় আর মই এয়া স্ট্যান্ড কেইডালত প্ল্যান্ট স্ট্যান্ডত মানে সৰু সৰু ভগৱানৰ মূৰ্তি আছে তেনেকে থোৱা তাতেও পূজা কৰিলোঁ এয়া অকণমান শৰাই আগবঢ়াই দিছোঁ বিশ্বকৰ্মা বাবাক একো দায়দোষ নধৰিলে হ'ল আৰু শৰাইখন পাতি দুয়োটাই একাপ একাপ চাহ খালোঁ ধুনীয়াকৈ মানুহজনে বনাই দিলে চাহ কাৰণ মোৰ ডিউটিও যাব আছিলে যিমান পাৰো সোনকালে কৰিছোঁ কিন্তু নেজানো আৰু কি অফিস লেটে হয় নে কি হয় আৰু এয়া যাবলৈ ৰেডি ডিউটিলৈ বোৱাৰী দায়িত্ব শেষ এতিয়া অফিচৰ দায়িত্ব আৰম্ভ আৰু এয়া আহিছিলোঁ ডি চি অফিচ তো তাতো খুব ডাঙৰকৈ পূজা পাতিছে কিন্তু আজি একো কাম চাম নাই হোৱা তো ঘৰলৈ আহি দুয়োটা ৰেডি হৈ গ'লোঁ ক'লো ন ইনভাইটেশ্যন এটা আছিলে আৰু এয়া ধুনীয়াকৈ বিশ্বকৰ্মা পূজা পাতিছে মই অহালৈকে পূজা অলৰেডি শেষ হ'ল আৰু মই যে খিচিৰি খাই মেলি একদম ৰেকৰ্ড কৰিব পাহৰিলোঁ খাই বৈ উঠিহে এয়া কৰিছোঁ খুব ধুনীয়া খানা আছিলে খাই খুব ভাল লাগি গ'ল এনেই মই পূজাৰ খিচিৰি খুব ভাল পাওঁ আৰু খাই বৈ অকণমান বহিছোঁ আৰু মোৰ মানুহজনক চাওক এনি টাইম মোবাইলত বিজি কি কোৱাটাৰ বটলে নাই লিটাৰ কিনিব লাগে মানুহে এনেকৈ মদে খায়নে আজি অথনি দেখিছা এক্সিডেণ্টটো কেনেকুৱা ল'ৰাটো কেনেকে ঢলং বটং কৰি চলাই আছে নিউজ ওলাবই মানে কিয় ফাইন কাটিবলৈ কোটি টকা মান ইনকাম ইনকাম কৰিব আৰু এয়া দুয়োটাই মানে মদৰ ডিস্কাশ্যন আৰু কাৰণ আমি আহোঁতে মানে এক্সিডেণ্টটো দেখিলোঁ কাজিয়াও দেখিলোঁ ৰাস্তাত অকণমান ওলাই গৈছিলোঁ ইভিনিং কাম আছিলে দুটামান তাৰপিছতে তাকে কৈ আছে কিবা নিউজো ওলালে হেনো কাৰোবাৰ এক্সিডেণ্ট হৈছে এনেকৈ তেওঁ তাকে কৈছে যে কি আৰু কিমান যে এক্সিডেণ্ট হ'ব ঠিক নাই যোৱাকালি হেনো 1 কোটি টকাৰ মদে বিক্ৰী হৈছে ইমান মানুহবোৰে খাব পাৰে কি ক'ম ফেষ্টিভেল বুলি মানে আৰু কৰিবই খাওক বাৰু একো নাই ঘৰত খাব লাগে মানে খাই বৈ গাড়ী এটলিষ্ট চলাব নালাগে কাৰণ এইটো ভাবিব লাগে ন যে কি ঘৰত কোনোবা নাই কোনোবাটো ৰৈ আছে তেওঁৰ কাৰণে কাৰোবাৰ ফেমিলি থাকে আৰু যিবোৰ আনমেৰিড হয় সেইবোৰৰ মাক দেউতাকলৈও থাকে তো তেনেকৈ কৰিব নালাগে এটলিষ্ট বুজিব লাগে যি কি নহওক কৈ লাভ নাই নিজে বুজিলে বুজিব
আমি কলে ধৰি না ঠিক হ'ব মই ইয়া মোৰ টপিকতে আহোঁ মই ইয়া কালি কাৰণে মানে যোগাৰ কৰি আছোঁ যিহেতু মৰ্নিং টাইম নাপাওঁ সো ৰাতিয়ে মই এনেকৈ ঠিক কৰি মেলি থৈ দিওঁ আৰু ৰাতিপুৱা বহুত দৌৰা দৌৰি হ'ব তো আশা কৰোঁ ভিডিঅ'টো চাই ভালে পালে চাগে আৰু ভিডিঅ'টো বেছি কণ্টিনিউ নকৰোঁ ইয়াতে সামৰোঁ আজিৰ কাৰণে আৰু যদি নতুন হয় ছাবস্ক্রাইব কৰি দিব ঠিক নিয়ে বাই বাই।